নমস্কাৰ বন্ধুসকল, বহুত দিনৰ মূৰত আকৌ এটা ভিডিঅ' বনাইছোঁ। ভিডিঅ' মানে অলপ ওলাই আহিবলগীয়া হৈছে যিহেতু কৰোণাৰ সময়ত ঘৰত থাকিব লাগে, তথাপিও অলপ বিশেষ এটা কামত টাউনলৈ অলপ ওলাই যাবলগীয়া হৈছে। চ' ভাবিলোঁ যে এটা ভিডিঅ'কে কৰোঁ, আপোনালোকেও চাব। যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ। दिल का दरिया बह ही गया, राहों में यूं जो तू मिल गया, मुश्किल से मैं संभला था।